নমস্কাৰ বন্ধুবান্ধীসকল, স্বাগতম জনাইছোঁ আছাম জবিনলৈ। চফেনসকল, আহিছে নটিফিকেশ্যন চিফ জুডিচিয়েল মেজিষ্ট্ৰেট ডিব্ৰুগড়ৰ ফালৰ পৰা, তাতে পদ মুকলি হৈছে অফিচ পিয়ন আৰু জাৰিকাৰকৰ। চ' কেনেধৰণে এপ্লাই কৰিব লাগিব, কি কি এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব, দৰমহা কিমান হ'ব, আমি সকলো ডিটেইল আলোচনা কৰিম এই ভিডিঅ'ত। ঠিক আছে, আমি দেখি লৈছোঁ আমাৰ ৱেবছাইটলৈ, তাতে সকলোবিলাক কথা লিখিছোঁ। আৰু ইয়াতে অৰ্গেনাইজেশ্যনটো নাম লিখা হৈছে চিফ জুডিচিয়েল মেজিষ্ট্ৰেট ডিব্ৰুগড়। জব টাইপটো হৈছে আছাম গভৰ্ণমেণ্টৰ। টোটেল পদ হৈছে চাৰিটা। আৰু ইয়াতে এপ্লাই কৰিব লাগিব অফলাইন, আৰু এপ্লিকেশ্যন ফিজটো হৈছে নীল। আৰু কোনে কোনে এপ্লাই কৰিব পাৰিব, মেল ফিমেল সকলোৱে এপ্লাই কৰিব পাৰিব এই পদৰ বাবে। আৰু লাষ্ট ডেট ডিউ দিয়া হৈছে 4 নৱেম্বৰ 2019 চনৰ। আৰু ইয়াতে ডিটেইলবিলাক দিয়া আছে পদবিলাকৰ। প্ৰথম পদটো হৈছে জাৰিকাৰক। জাৰিকাৰকৰ টোটেল পদ আছে দুটা, আৰু এটা আছে আনএজেবৰ কাৰণে, এটা আছে EWSৰ কাৰণে। আৰু ইয়াতে এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে মাত্ৰ 8 পাছ। ঠিক আছে, আৰু পে স্কেলটো দিয়া হৈছে 14,000 পৰা 60,500 টকালৈকে, লগতে গ্ৰেড পে দিয়া হ'ব 5,200 টকা। আৰু নেক্সট পদটো হৈছে অফিচ পিয়ন। আৰু অফিচ পিয়নত আছে টোটেল পদ দুটা, এটা আছে MOBCৰ কাৰণে আৰু এটা আছে EWSৰ কাৰণে। আৰু ইয়াতে এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে মাত্ৰ 8 পাছ। আৰু পে স্কেলটো দিয়া হ'ব 12,000 টকাৰ পৰা 52,000 টকালৈকে, লগতে গ্ৰেড পে দিয়া হ'ব 3,900 টকাকৈ। আৰু ইয়াতে এজটো কথা উল্লেখ কৰিছে, 18 বছৰৰ পৰা 43 বছৰৰ ভিতৰত সকলোৱে এপ্লাই কৰিব পাৰিব। ঠিক আছে, আৰু আৰপাৰ এজ মানে এজ ৰিলেক্সিবল আছে এজ পাৰ গভৰ্ণমেণ্ট ৰুল। ঠিক আছে, আৰু এপ্লিকেশ্যন ফিজটো জানিলেই নীল আছে। আৰু ইয়াতে নটিচ দিয়া আছে যে ইম্পৰ্টেণ্ট নোট, যে যিসকলে কেণ্ডিডেটে হায়াৰ ছেকেণ্ডেৰী বা তাৰ ওপৰত পাছ কৰিছে, তেওঁলোকে এইবিলাক পদৰ বাবে এপ্লাই কৰিব নোৱাৰিব, অৰ্থাৎ ইনএলিজিবল হ'ব। আৰু যিবিলাক কেণ্ডিডেট OBC MOBCৰ পৰা বিলং কৰিব, তেওঁলোকৰ কাষ্ট চাৰ্টিফিকেট লগত ছাবমিট কৰিব লাগিব। আৰু হাউ টু এপ্লাই, কেনেধৰণে এপ্লাই কৰিব লাগিব, ইয়াত লিখা আছে। এপ্লিকেশ্যন দিব লাগিব লগত এটেষ্টে কৰি সকলোবিলাক আপোনালোকৰ টেষ্টনমিয়েলৰ সৈতে, ৰিগাৰ্ডিং মানে এডুকেশ্যন চাৰ্টিফিকেট বা এজ চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট, ইনকম এণ্ড এছেট চাৰ্টিফিকেট, ইন কেছ অফ এইটো EWSৰ কাৰণে লাগিব ইনকম। আৰু লগতে আপোনালোকৰ দুকপি ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফ লাগিব, ছেল্ফ এটেষ্ট কৰা। ঠিক আছে, আৰু আপোনালোকে এনভেলপৰ দ্বাৰা পঠাব লাগিব, আৰু এনভেলপৰ ওপৰত লিখিব লাগিব, আপোনালোকৰ একেবাৰে টপত লিখিব লাগিব এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ, কোনটো পষ্টৰ বাবে এপ্লাই কৰিছে পষ্টটোৰ নাম লিখিব লাগিব। ঠিক আছে, আৰু এই যিটো এড্ৰেছ দিয়া আছে, টু দ্য চিফ জুডিচিয়েল মেজিষ্ট্ৰেট নিয়েৰ ফুলবাগান AT Road ডিব্ৰুগড়, এইটো পিন নম্বৰ দিয়া আছে, ইয়ালৈকে পঠাব লাগিব। আৰু লাষ্ট ডেটটো দিয়া হৈছে 4 নৱেম্বৰ, আৰু সন্ধিয়া 5টা বজালৈকে এপ্লিকেশ্যন ৰিচিভ কৰা হ'ব। আৰু এডভাৰটাইজমেণ্টটো ডিটেইল চাব বিচাৰিলে ক্লিক হিয়াৰ কৰিব। ঠিক আছে, সকলোবিলাক ডিটেইল পঢ়ি ল'ব পাৰিব, আৰু যদি আপোনালোকে ইয়াতে ইণ্টাৰেষ্টেড এপ্লাই কৰিব পাৰিব।